আজি 100 সংখ্যক গণতন্ত্ৰ দিৱস। দেশৰ বিভিন্ন প্ৰান্তত জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে একত্ৰিত হৈ উলহ মালহেৰে পালন কৰা হৈছে ভাৰতবৰ্ষৰ 100তম গণতন্ত্ৰ দিৱস। সমান্তৰালভাৱে ঐতিহাসিক চৰাইদেউ জিলাৰ হাপেখাতিতো পালন কৰিলে গণতন্ত্ৰ দিৱস। হাপেখাতি চাৰিআলি স্থিত আদৰ্শ চিকিৎসালয়ৰ সকলো কৰ্মী লগ হৈ পালন কৰিলে গণতন্ত্ৰ দিৱস। উক্ত অনুষ্ঠানত পতাকা উত্তোলন কৰে ডক্টৰ বন্দনা বৰাই। নিউজ ডেস্ক ৰিপৰ্ট, অসম টুডে।